নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলো ভালে আছা। আজি তোমালোকৰ বাবে এটি নতুন ভিডিঅ' লৈ আহিছোঁ। ছাত্ৰ ছাত্ৰীসকল, বিশেষকৈ মোৰ মৰমৰ সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, এইবাৰ তোমালোকে 2 নং সমলখন যেতিয়া পাইছিলা, সেই 2 নং সমলত তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ হবিজ নামৰ পাত্ৰীৰ ওপৰত ভিত্তি কৰি কিছুমান এক্টিভিটি দিয়া হৈছিল। আৰু সেই এক্টিভিটিসমূহৰ ভিতৰত এটা এক্টিভিটি আছিল, যিটো এক্টিভিটিত তোমালোকক কিছুমান শব্দ দিয়া আছিল, সেই শব্দবোৰৰ লগত মিলি থকা আন এটা শব্দ লিখিব কৈছিল, যিটোক কোৱা হয় চিনোনিমছ। ধৰিব পাৰিছেনে তোমালোকে? হয়, তোমালোকক এটা এক্টিভিটি আছিল, যিটো এক্টিভিটি তোমালোকক তলত কিছুমান শব্দ দিয়া আছিল আৰু সেই শব্দটোৰ লগত মিল থকা বা সেই শব্দটোৰ লগত অৰ্থ থকা, একে অৰ্থ থকা আন এটা শব্দ তোমালোকক লিখিব কৈছিল, যিটোক ইংৰাজীত কোৱা হয় চিনোনিমছ। হয়, তোমালোকে ঠিকেই ধৰিছা। আজি মই তোমালোকক চিনোনিমছৰ বিষয়ে ক'বলৈ বিচাৰিছোঁ। ছাত্ৰ ছাত্ৰীসকল, বহুতে চিনোনিমছ কি বা চিনোনিমছ কাক কয় সেইটো নজনাৰ বাবে পৰীক্ষাত চিনোনিমছ আহিলে ভুল কৰি আহে, কিন্তু তেওঁলোকে চিনোনিমছৰ অৰ্থটো নাজানে, সেইবাবে সেইটো ভুল কৰি আহে। যদি তেওঁলোকে অৰ্থটো জানে তেন্তে সেইটো ভুল নকৰে। আৰু এয়া অকল তোমালোকৰ বাবেই নহয়, অসমীয়া মিডিয়ামত পঢ়া বহুতো ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত এয়া সমস্যা হয়। তদুপৰি ছাত্ৰ ছাত্ৰীক মই বাদেই দিছোঁ, আমাৰ ডাঙৰসকলৰ মাজতো যেতিয়া আমি কম্পিটিটিভ এক্সাম দিওঁ বা টেট, ধৰ যেনে টেট বা এনেধৰণৰ বহুত এক্সামত ইংৰাজী বিষয়ে যেতিয়া প্ৰশ্নবোৰ আহে, তাত প্ৰায়ে এই চিনোনিমছ শব্দটো থাকে। এই চিনোনিমছৰ ওপৰত ভিত্তি কৰি এটা বা দুটা প্ৰশ্ন প্ৰায় আহে, কিন্তু আমি চিনোনিমছ কাক কয় সেইটো নজনাৰ বাবে সেইটো মানে পৰা প্ৰশ্নটো আমি প্ৰায়ে কম্পিটিটিভ এক্সামতো এৰি থৈ আহোঁ। এতিয়া মই সেই আজি তোমালোকক ক'ব বিচাৰিছোঁ, চিনোনিমছ কি, চিনোনিমছ কি বুলি কওঁতে তোমালোকক মই প্ৰথমে এটা কথা কওঁ, চিনোনিমছৰ অসমীয়া অৰ্থটো হৈছে সমাৰ্থক শব্দ। সমাৰ্থক শব্দকে ইংৰাজীত চিনোনিমছ বুলি কোৱা হয়। অৰ্থাৎ কোনো এটা নিৰ্দিষ্ট ভাষাৰ, সেয়া লাগিলে বেংগলী হওক, এছামিজ হওক, হিন্দী হওক, ইংৰাজী হওক, সেই ভাষাৰ কোনো এটা শব্দৰ একে অৰ্থ থকা আন এটা শব্দ বা প্ৰায়ে একে অৰ্থ থকা আন এটা শব্দ। অৰ্থাৎ কোনো এটা নিৰ্দিষ্ট ভাষাৰ এটা শব্দৰ একে অৰ্থ থকা আন এটা শব্দ বা প্ৰায়ে একে অৰ্থ থকা আন এটা শব্দকে আমি কি বুলি কওঁ, চিনোনিমছ বা সমাৰ্থক শব্দ বুলি কওঁ। এতিয়া তোমালোকে যেতিয়া গম পাবা চিনোনিমছ মানে সমাৰ্থক শব্দ, তেতিয়া তোমালোকৰ কি হয়, চিনোনিমছৰ লগত জড়িত যিকোনো প্ৰশ্নৰ উত্তৰ তোমালোকে কৰিবলৈ সুবিধা হয়। ঠিক আছে, তোমালোকে এতিয়া যদি পিছৰ পৰীক্ষাসমূহত তোমালোকৰ যদি চিনোনিমছৰ ওপৰত যদি কিবা প্ৰশ্ন দিয়ে, কিবা উত্তৰ দিয়ে, তোমালোকে ভুল নকৰিবা। তোমালোকে মনত ৰাখিবা যে চিনোনিমছ মানে কি, যে চিনোনিমছ মানে হৈছে অসমীয়াত সমাৰ্থক শব্দ, এটা শব্দৰ একে অৰ্থ থকা আন এটা শব্দ বা প্ৰায় একে অৰ্থ থকা আন এটা শব্দকে আমি চিনোনিমছ বা সমাৰ্থক শব্দ বুলি কওঁ। ঠিক আছে, তোমালোকে কি শব্দ দিয়ে আমি ক'ব নোৱাৰোঁ, সেইকাৰণে তোমালোকে এই ক্ষেত্ৰত চিনোনিমছবোৰৰ ক্ষেত্ৰত তোমালোকে প্ৰায়ে, তেন্তে ছাত্ৰ ছাত্ৰীসকল তোমালোকে গম পালা চিনোনিমছ মানে কি, চিনোনিমছ হৈছে সমাৰ্থক শব্দ। চিনোনিমছৰ অসমীয়া সংজ্ঞাটো মই তোমালোকক ক'লোৱেই ইতিমধ্যে, চিনোনিমছৰ ইংৰাজী সংজ্ঞাটো মই তোমালোকক কৈ দিব বিচাৰিছোঁ। চিনোনিমছ হৈছে, চিনোনিমছ ইজ এ ৱৰ্ড দেট হেজ দ্য ছেম অৰ দ্য নিয়াৰলি দ্য ছেম মিনিং এজ আনাডাৰ ৱৰ্ড। ঠিক আছে, তাৰমানে এটা শব্দৰ একে অৰ্থ থকা আন এটা শব্দ বা প্ৰায় একে অৰ্থ থকা আন এটা শব্দই হৈছে চিনোনিমছ। ঠিক আছে, তেন্তে তোমালোকে গম পালা হোৱাট ইজ চিনোনিমছ, চিনোনিমছ কাক কয়, চিনোনিমছ হৈছে চিনোনিমছ কাক কয়, চিনোনিমছৰ অসমীয়া অৰ্থ কি। ঠিক আছে, এতিয়া তোমালোকে যদি পৰীক্ষাত তোমালোকৰ চিনোনিমছৰ বিষয়ে কিবা প্ৰশ্ন আহে বা কিবা এক্টিভিটি আহে, তোমালোকে কেতিয়াও ভুল নকৰিবা, কাৰণ কিয়নো তোমালোকে চিনোনিমছৰ অৰ্থটো নাজানাৰ কাৰণেহে তোমালোকে সদায় চিনোনিমছ ৰিলেটেড কিবা প্ৰশ্ন আহিলে এৰি থৈ আহা। ঠিক আছে, এতিয়া তোমালোকে গম পালা চিনোনিমছ কি, চিনোনিমছ হৈছে একে অৰ্থ থকা এটা শব্দৰ আন এটা শব্দ। ঠিক আছে, একে অৰ্থ থকা এটা শব্দৰ আন এটা শব্দ বা এটা শব্দৰ একে অৰ্থ থকা আন এটা শব্দকে চিনোনিমছ বুলি কোৱা হয়। ঠিক আছে, ইংলিছত যদি আমি ইয়াক কওঁ, ইংলিছত আমি এনেদৰে কওঁ যে এ চিনোনিমছ ইজ এ ৱৰ্ড দেট হেজ দ্য ছেম অৰ নিয়াৰলি দ্য ছেম মিনিং এজ আনাডাৰ ৱৰ্ড। ঠিক আছে, এজ ফাৰ এক্সাম্পল যেনে হেপ্পী, জয়ফুল,
হেপী মানেও সুখী, জয়ফুল মানেও সুখী, বিউটিফুল মানে ধুনীয়া, ঠিক তেনেকৈ প্ৰীতি, প্ৰীতি মানেও ধুনীয়া হয়। তাৰপিছত আৰু আছে তোমালোকৰ ধৰা ষ্টাৰ্ট, ষ্টাৰ্ট মানে আৰম্ভ কৰা, বিগিন, ঠিক তেনে বিগিন মানে হৈছে আৰম্ভ কৰা। মই কিছুমান তোমালোকক সমাৰ্থ শব্দ কিছুমান দি দিম, কিন্তু কিছুমান সমাৰ্থ মানে ধাৰণাৰ বাবে, কিন্তু তোমালোকে সেই বুলি এইটো নাভাবিবা যে সেইখিনিৰ পৰাই তোমালোকৰ পৰীক্ষাত আহিব বা প্ৰতিযোগিতামূলক পৰীক্ষাতো সেইবোৰেই আহিব, ঠিক আছে। সমাৰ্থ শব্দ কি কি হ'ব বা কেনেকুৱা টাইপৰ আহিব সেয়া কোৱাটো সম্ভৱ সহজ নহয়, সেইবাবে তোমালোকে পঢ়িব লাগিব, টান টান শব্দবোৰ বিচাৰিব লাগিব, সেইবোৰৰ লগত জড়িত আন আন শব্দবোৰ উলিয়াব লাগিব, তেতিয়াহে তোমালোকে পৰীক্ষাত আহিলে পাৰিবা। পৰীক্ষাত এক বা দুই নম্বৰৰে আহে, কিন্তু ক্লাছৰ পৰীক্ষাটোতো বেছিও হ'ব পাৰে, তিনি বা চাৰি নম্বৰৰ হ'ব পাৰে। নম্বৰটো পিছৰ কথা, প্ৰথম কথাটো হ'ল যে তোমালোকে জানিব লাগিব, জানিলে তোমালোকে নম্বৰটো স্ক'ৰ কৰিব পাৰিবা। আৰু কেতিয়াও তোমালোকে নাজানো বা নকৰোঁ বুলি ভাবি এক বা দুই নম্বৰহে সেইবুলি এৰি নিদিবা, কিয়নো এক বা দুই নম্বৰো ভাল স্ক'ৰ কৰাৰ ক্ষেত্ৰত বহুত ভূমিকা লয়, গুৰুত্বপূৰ্ণ ভূমিকা লয়। কেতিয়াও এক দুই নম্বৰৰ কাৰণে এটা প্ৰশ্ন এৰি নিদিবা তোমালোকে। সেইবাবে মই তোমালোকক অনুৰোধ কৰিছোঁ যে চিনোনিমছ একদম সহজ বস্তু, ইয়াক জানিবলৈ চেষ্টা কৰা, আৰু টান টান শব্দবোৰৰ অৰ্থ আজিৰ পৰাই তোমালোকে আৰম্ভ কৰি দিয়া, ডিক্সনাৰী চোৱা, ডিক্সনাৰীত বিচৰা, নতুবা তোমালোকৰ শিক্ষকসকলকো সোধা, শিক্ষকসকলেও তোমালোকক এই ক্ষেত্ৰত সহায় কৰিব, ঠিক আছে। তেন্তে ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক চিনোনিমছ বা সমাৰ্থ শব্দৰ কিছুমান দি দিছোঁ, সেইবোৰ চাই লোৱা জাষ্ট এটা ধাৰণা কৰাৰ বাবে, ঠিক আছে। আজিলৈ এৰিছোঁ, আৰু আশা কৰোঁ মই দিয়া ভিডিঅ'টোৰ দ্বাৰা তোমালোক কিছু পৰিমাণ হ'লেও উপকৃত হ'বা, ঠিক আছে। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, থেংক ইউ।